everyone, welcome to my channel. So, sorry sir. Hi everyone, welcome back to my channel. আজি আমি আহিছো মেঘালয়া। মেঘালয়ত আমি ক'ত যাম এতিয়ালৈকে ডিসাইড কৰা নাই। আমি হয়তো চেৰাপুঞ্জী যাব পাৰো, আমি নংষ্টাইন ফালেও যাব পাৰো বা আমি মawsynramও যাব পাৰো। আৰু আমি এটা জায়গা ভাবিছো উইনিয়া ফলস তালৈকেও যাব পাৰো। তো আমি ক'ত যাওঁ আপোনালোকে চাই থাকক, জাৰ্নিটো এনজয় কৰক মোৰ লগত। বাই বাই। আৰু এটা মোৰ সাজেশন আছিলে গুৱাহাটীৰ পৰা যোনখিনি মানুহ আহি থাকে তেওঁলোকে পাৰিলে অকমান সোনকালে ওলাব, কাৰণ আজিকালি শিলঙত ইমান জাম হৈছে। আপোনালোকে যদি 6টা মান বজাত ওলাই তেতিয়াহে আপোনালোকৰ ডেষ্টিনেশ্যনত অলপমান সোনকালে গৈ পাব। ডিসাইড কৰি ললো আৰু আমি গৈ আছো মawsynram। Mawsynram is the wettest place on the earth। আৰু আমি এতিয়ালৈকে বাৰু বতৰটো ভালেই আছে, আমি একটু বৰষুণ পোৱা নাই আৰু ৰাস্তাটো ইমান ধুনীয়া হয়। আৰু ৰাস্তাটো গৈ থাকোঁতে আমি দেখিলোঁ ইমান ধুনীয়া এটা সিনাৰি, আপোনালোকেও চাওক। মawsynram আমি নংষ্টাইনৰ ফালে নগ'লোঁ, কাৰণ শিলঙৰ পৰা নংষ্টাইন এৰাউণ্ড 90 কিলোমিটাৰ্ছ হয় আৰু আমাৰ হাতত সেইদিনা ইমান সময়ো নাছিলে। আমি নেক্সট টাইম যেতিয়া মেঘালয় আহিম আমি নংষ্টাইন ফালে যাম আৰু আপোনালোককো দেখাম জেগাবোৰ। কিন্তু আই মাষ্ট চে যে চেৰাপুঞ্জীতকৈ মানে mawsynramৰ ফালে যোৱা ৰাস্তাটো বহুত ধুনীয়া হয় আৰু বহুত লেছ ক্ৰাউডেড হয়। আমি mawsynramৰ ফালে গৈ থাকোঁতে আৰু এটা ধুনীয়া জেগাত ৰখিছোঁ। এই জেগাটো চাওকচোন, ইমান ধুনীয়া, ইমান পিচফুল। সেইফালে মানুহে কৰ্ণৰ খেতি কৰিছে, সেইফালে আলু খেতি, আৰু এই জেগাখিনি এনেই আছে। আৰু ৰাস্তাটোৰ লেফ্ট ছাইডে বুলি নহয়, ৰাইট ছাইডেও আপোনালোকে দেখিব পাৰে ইমান ধুনীয়া জেগা আৰু ইমান খেতি কৰি থৈ দিছে মানুহে, ভেৰি পিচফুল।
সো আমি ৰখিছোঁ আৰু এটা ধুনীয়া জেগাটো ইমান ধুনীয়া হয় আমি ইয়াতে কেইটামান ফটোজ বা ভিডিঅ'জ লৈ ল'লোঁ আপোনালোকে চাওকচোন জেগাটো সেইফালে ক্লাউডছ আহি আছে ইমান ধুনীয়া লাগিছে এইটো এটা চাৰ্চ হয় মানে মেঘালয়ত আহিলে এনেকুৱা একো স্পেচিফিক জেগা নাই যে এইটো জেগা ধুনীয়া বা এইটো জেগা ধুনীয়া নহয় গোটেই মেঘালয় এখন ধুনীয়া হয় এণ্ড স্পেচিয়েলি দিছ পাৰ্ট অফ মেঘালয় উইচ ইজ ছ' ৰ The reason why Meghalaya is known as the abode of clouds. So মাছ ৰাস্তাতে আমি পালোঁ ক্লাউডছ আৰু ক্লাউডছখিনি ইমান ধুনীয়া লাগিছে I can feel the clouds, I can touch the clouds. মেঘালয়ৰ এইটোফালে আপোনালোকে দোকানো বহুত কম পাব আৰু ইয়াতে পপুলেশ্যনো বহুত কম বহুত দূৰত আপোনালোকে এটা দুটা ঘৰ দেখিব বা এখন দুখন দোকান দেখিব আমি দেখা পালোঁ এটা বহুত ধুনীয়া ৱাটাৰফল আৰু অকল এই ৱাটাৰফলটো বুলিয়ে নহয় আৰু বহুত ধুনীয়া জেগা আছিলে যোনখিনি আমি দেখুৱাটো এটা ভিডিঅ'তে পচিবল নহয় আপোনালোকে নিজে আহিব নিজে চাব নিজে গম পাব যে জেগাটো সঁচাকৈ বহুত ধুনীয়া হয় ৱাটাৰফলটো দেখি মোৰ পানীত যাবলৈ বহুত মন গৈছে গা ধুব মন গৈছে কিন্তু সাময়িক কি বজাইছে আমি যাব নোৱাৰিম বা পানীত গা ধুব নোৱাৰিম কাৰণ আমি আকৌ বেগ ঘূৰি কেনে আকৌ ঘৰো যাব লাগিব Mawsynram গৈ পাই এইখিনি জেগা ইমান ধুনীয়া লাগিল I mean just look at the view So guys finally আমি আহি পাই গ'লো Mawsynram and it's a beautiful place Mawsynramৰ ৰাস্তাটোতে আমি এটা কেভত সোমালোঁ সেই কেভটোৰ নাম হৈছে Mawjymbuin Cave আৰু ইয়াতে আমি কেভত
কেভৰ সন্মুখত আহি পায়ে টিকেট কাটিলোঁ টিকেট হৈছে ₹50 পাৰ পাৰ্চন আৰু ইয়াতে পাৰ ভেহিকল ₹50 লয় পাৰ্কিং চাৰ্জেছ মawsynram আহি পাই আমি এটা কেভত আহিছোঁ কেভটোৰ নাম মawjymbuin এনেকুৱা কিবা এটা নাম হয় আৰু আপোনালোকে সন্মুখত চাগে দেখাই পাব মই ভিডিঅ'টো তলতো দেখাই দিম কেভটো ইমান এটা ডাঙৰ নহয় কিন্তু আহি কেনে ভালেই লাগিছে মই এবাৰ আপোনালোকক দেখাই লওঁ কেভটো ভিতৰত সোমাই গৈ আছোঁ ভিতৰত সোমাই গৈ কেনে এটা শিৱলিং টাইপৰ দেখিছোঁ আই এম নট ৰাইট মানে আই এম নট চিয়'ৰ মে বি ৰং হয়নে নহয় নাজানো ভিতৰত নাযাওঁ মই কাৰণ বহুত আন্ধাৰো হয় এণ্ড ইমান আন্ধাৰ মানে অচিনাকি জেগাত এনেকৈ যোৱাটো ইমান এটা ছেফো নহয় তথাপিও মই দেখাই আছোঁ আপোনালোকক বাই দ্য ৱে দিছ কেভ ইজ স্কেৰী এয়া আমি কেভটোৰ ভিতৰত সোমাই আহিলোঁ এণ্ড সোমাই আহিয়ে আমি দেখা পাম এটা আমাৰ শিৱলিঙৰ নিচিনা এটা ফৰ্মেশ্যন কিন্তু আমি জিঅ'গ্ৰাফিকেল পইণ্ট অফ ভিউৰ পৰা চাব গ'লে এইটোক একচুৱেলি ছেলেক্টাইট আৰু ছেলেগমাইট বুলি কয় মানে ওপৰৰ পৰা পানী যোনখিনি পৰি থাকে তাৰ লগত যোনখিনি কাৰ্বনেট থাকে সেই কাৰ্বনেটখিনি জমা হৈ এনেকুৱা এটা ফৰ্মেশ্যন কিন্তু মানিব গ'লে এইটো আমাৰ কাৰণে মানে শিৱলিঙে হয় আৰু সেইফালে এটা ৱাটাৰফলৰ নিচিনা আছে ৱাটাৰফলটো আই ডোণ্ট থিংক এইফালে যাব পাৰিম বিকজ এইফালে মানে মোৰ যাবলৈ বহুত অকণমান কেভটো অকণমান স্কেৰী হয় এই কেভটো দেখি মোৰ জাষ্ট এখন মুভি কথা মনত পৰিছে সেই মুভিখনৰ নাম আপোনালোকে চাইছে চাগে মঞ্জুমল বইজ বুলি তো সেইকাৰণে মই যোৱা নাই আৰু সেইফালে বাকী কেভটোত বেছি একো নাই চাবলগীয়া ওপৰৰ এইখিনি আৰু বেলেগ একো নাই guys, that's it for this video. আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই বহুত ভাল পালে আৰু জেগাটো ধুনীয়া হয় আপোনালোকে এবাৰ আহি চাব পাৰে ইয়াতে শিৱলিংটো দেখা পাব আৰু যোনখিনি বয়সস্থ মানুহ হয় তেওঁলোকেও আহি ভাল পাব কাৰণ ইয়াতে বেছি ট্ৰেকিং নাই আপোনালোকে জাষ্ট দেখিছে ইয়াতে বেছি অলপ মানে চিৰিয়াছ অলপ মানে খোজকাঢ়িব লাগিব সেইকাৰণে নিজে আহি জেগাটো চাব আই এম চিয়'ৰ আপোনালোকে ভাল পাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ আপোনালোকে বহুতে মোৰ ভিডিঅ'ছটো চাই কিন্তু মোক চেনেলটো ছাবস্ক্ৰাইব নকৰে সেইকাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই বাই চাইনিং অফ